নামটো ক'ব। গৰিয়লা নাম লৈ কৈছে পেটৰ বিষ আছিল আৰু চুগাৰ আছিল, তাতে কিডনি প্ৰব্লেম আছিল। মই ডিব্ৰুগড়ত প্ৰায় 16 দিনমান থাকিলোঁ। 16 দিনমান থাকি ভাল নোহোৱাত তাৰপৰা গুৱাহাটীলৈ অফাৰ কৰিলোঁ। গুৱাহাটীলৈ অফাৰ কৰা আঠ মাহত মই ঘৰত থাকিলোঁ প্ৰায় 10 দিন। 10 দিন থাকোঁতে কৰ্মবোৰ দুমৰ লগত আছে বুলি ক'লে, কৰ্মবোৰ দুমৰ লগত থকাৰ কাৰণে আমি 3 দিন ৰৈ দিলোঁ। 3 দিনত ৰৈ পিনি মই কৰ্মবোৰ চলাই আহিলোঁ। মোৰ ইমানেই ঠোল আহি আছিলে মই ৰখিবও নোৱাৰোঁ। মই কিনাৰতে বহি আছিলোঁ। তাৰপিছতে প্ৰভুৱে যেতিয়া প্ৰাৰ্থনা কৰিলে, প্ৰাৰ্থনা কৰিছিল মোৰ ঠোল সেইখিনি নাইকিয়া হ'ল। এতিয়া মাত্ৰ মোৰ হাতৰ বিষটো আছে, ভৰি বিষটো আছে, কঁকালৰ বিষটো আছে আৰু মোৰ বিষয়টো। আপুনি মোৰ নাম শ্ৰী বিলেশ্বৰ বৰুৱা। মই বৰহাট চৰাইদেউ ডিষ্ট্ৰিক্টৰ সুন্দৰগাঁৱৰ পৰা আহিছোঁ। ইয়ালৈ কেইবাৰ আহিলে? আৰু দুবাৰ আহিছোঁ। যোৱা বছৰ ডিচেম্বৰ মাহত আহিছিলোঁ, আজি আকৌ আহিছোঁ। এতিয়া সুস্থ হৈছে? এতিয়া সুস্থ হৈছোঁ। হ'ব, আমি সব ধন্যবাদ দিছোঁ।